হেল্ল' এভৰিওৱান, আজি আমি গৈ আছোঁ আমাৰ ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল ট্ৰিপ থাইলেণ্ডলৈ বুলি। আৰু এয়া আমি আহি পাই গ'লোহি ডনমইং ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট। আৰু ইয়াৰ পৰা এঘণ্টাৰ পাছত আমাৰ ফ্লাইট আছে ফুকেটলৈ বুলি। চ' আমি তাতে আমাৰ দুটাৰ কাৰণে দুটা চিম লৈ ল'লোঁ। আৰু ডেৰ ঘণ্টাৰ মূৰত আমি বেংককৰ পৰা ফুকেট এয়াৰপৰ্ট গৈ পালোঁ। আৰু তাৰ পৰা আমি মিনি ভেন লৈ আমাৰ ৰিজৰ্টলৈকে গ'লোঁ। আমাৰ ৰিজৰ্টখনৰ নাম আছিল সাৱাৰ্ডি পাটং ৰিজৰ্ট। তাত হোটেলবিলাকত যিহেতু চেক ইন 2 বজাত হয় আৰু আমি বহুত সোনকালে গৈ পাইছিলোঁ, সেইবাবে আমি অলপ ভোক লগাত তাতে থকা ৰেষ্টুৰেণ্টত থাই ডিছ ট্ৰাই কৰোঁ বুলি ভাবিলোঁ। আৰু এইটো আমি পাটথাই লৈছিলোঁ, পাটথাই শ্ৰিম্প আৰু পৰ্ক পাটথাই, বহুত টেষ্টি আছিলে খাবলৈ, এতিয়াও খাওঁ খাওঁ লাগে। আৰু হোটেলত আমি ফ্ৰেছ হৈ লৈ ওচৰতে থকা 7-Elevenৰ পৰা কিবা কিবি খোৱা বস্তু লৈ ল'লোঁ। আৰু 7-Elevenৰ পৰা ওলাই আমি ডাইৰেক্টলি গৈ আছোঁ পাটং বীচলৈ। ৰিজৰ্টৰ পৰা বীচলৈ বেছি দূৰ নাছিল, সেইবাবে আমি খোজকাঢ়ি কাঢ়িয়ে গৈ আছোঁ। আৰু এয়া আমি আহি পাই গ'লোহি পাটং বীচ।
হেল্ল' গাইজ, এয়া আবেলিৰ দৃশ্য পাটঙৰ, আৰু এতিয়া আমি ইয়াতে পাটঙত বহি আছোঁ। আবেলি কেইটা বাজিছে বাৰু? চাৰে পাঁচটা, মানে এইটো সাতটা বাজিছে। এতিয়া সাতটা বজাত আমি এতিয়া ইয়াতে আছোঁ। অলপ পিছত বাংলা মাৰ্কেট যাম। ইয়াৰ পৰা ৱাকিং ডিষ্টেঞ্চ নিয়াৰ এবাউট 400 to 500 মিটাৰ, এৰাউণ্ড 10 to 15 মিনিটছ। তাতে থাকি অলপ দেৰি, তাৰপিছত আমি হোটেল যাম। কাইলৈ আমাৰ আৰু কি পি আইলেণ্ড টুৰ আছে। দেন বাই বাই, আৰু এইটো চাওক আৰু এবাৰ। অ'কে, ৱেলকাম টু পাটং। যা গাড়ীখন যা, ইয়াতে পাৰ হ'ব লাগিব। আৰু পাটং বীচৰ পৰা আহি আমি আহিলোঁ এয়া পাটং ৱাকিং ষ্ট্ৰীটলৈ। ইয়াতে এখন মাৰ্কেটো আছে, বাংলা মাৰ্কেট বুলি জনা যায়।
ওয়াকিং স্ট্রিটত অল্প ঘুরি মেলি ইভিনিং এনেক বিচর ওচর অল্প বহি এনজয় করল আর এনেক আমার ডে ওয়ান টু সমাপ্ত করল। নেক্সট এটা ভিডিও হতে পুনের লগ পাম। বাই বাই।